যিসকল ইউটিউবাৰ বা ফেসবুক ক্ৰিয়েটাৰ বা ফেসবুক পেজ খুলিম বুলি ভাবিছে বা ইউটিউব চেনেল খুলিম বুলি ভাবিছে তেওঁলোকৰ বাবে আজি এই ভিডিঅটো। হাই হেল্ল' নমস্কাৰ গাইছ, মানে মোৰ অসমবাসী ৰাইজ, মই দুলৰাজ অসম চাই আছে আপোনালোকে দা AS22 ৰিভিউ। মানে আপোনালোকৰ মাজত এটা আজি মাইক্ৰফোন আনিছো, ওয়্যাৰলেছ মাইক্ৰফোন, মানে মাইক। আপোনালোকে যদি ভিডিঅ' বনায় বা ফেসবুকত বনায় বা ইউটিউবত বনায়, আপোনালোকক পায় মানে এটা মাইক বহুত জৰুৰী, মানে ওয়্যাৰলেছ মাইক মানে। আৰু যদি ওয়্যাৰ থাকে তেতিয়া আপোনালোকৰ প্ৰব্লেম হৈ যায়, ওয়্যাৰডাল বহুত দীঘল হয় আৰু কেমেৰা ধৰাত অলপ প্ৰব্লেম হয়। আৰু বা আপোনালোকে ব্লগিঙে কৰক বা ইন্টাৰভিউ চেনেলে হওক বা যিকোনো চেনেলে হওক, এটা মাইক লাগে। যদি ৰুমৰ ভিতৰতো যদি আপোনালোকে ভিডিঅ' বনায় তেনেহ'লে ইকো চাউণ্ড আহে, সেই ইকো চাউণ্ডটো নাহিবলৈ, আৰু বা টাউনত ভিডিঅ' শ্বুট কৰি থাকোঁতে গাড়ী মটৰৰ চাউণ্ড আহে, সেই চাউণ্ডটো নাহিবলৈ মানে আজি এটা আপোনালোকৰ মাজত মাইক লৈ আনিছোঁ। আৰু এই মাইকটো আনবক্সিং কৰিম আৰু আপোনালোকৰ মাজত ৰিভিউ দিবলৈ চেষ্টা কৰিম। বক্সটো দেখি ভাবিছে হয়তো মাইকটো ডাঙৰ হ'ব আৰু দামটো বেছি হ'ব। দামটো আপোনালোকক এবাৰ দেখুৱাই আছোঁ, 2999 ৰুপিজ, মানে 3000 টকা। মাইকটো দেখুৱাবলৈ বক্সটো আনবক্সিং কৰি লওঁ বলক। প্ৰথমতে বিলেটেদি কাটি লওঁ, মানে ভিতৰতে আছে মাইকটো। কাটি দিলোঁ, এইফালে দেখিবলৈ পাইছে ভিতৰত মাইকটো ইমান ডাঙৰ কাৰ্টুন হয় আৰু ইমান সৰু এটা পেকেট সোমাই আছে ভিতৰত। এইটোৱে হৈছে গিনাৰো মাইকটো আৰু মই ব্যৱহাৰ কৰি আছোঁ, এইফালে দেখিবলৈ পাইছে। আৰু মানে মোৰ 3 মাহ হৈ গ'ল এইটো ব্যৱহাৰ কৰি থকা, 3 মাহৰ অভিজ্ঞতাৰে আপোনালোকৰ মাজত আজি ৰিভিউ দিবলৈ এই মাইকটোৰ চেষ্টা কৰিম। এইটো যিটো মাইক দেখিবলৈ পাইছে 20 মিটাৰলৈকে আপোনালোকৰ কানেকশ্যন হৈ থাকিব, মানে 20 মিটাৰ আঁতৰত গৈ আপোনালোকে ৰেকৰ্ডিং কৰিব পাৰিব। এতিয়া মাইকটো আনবক্সিং কৰোঁ আহক। আনবক্সিং কৰোঁ মানে আনবক্সিং কৰিবলৈ এনেকৈ কৰিব পাৰি। আৰু আনবক্সিং কৰাৰ লগে লগে ৱাৰেণ্টি কাগজ এখন দেখিবলৈ পাইছে, ইয়াৰ ৱাৰেণ্টিও আছে। আৰু এখন কুস্তি দেখিবলৈ পাইছে, কুস্তিখন বাৰু কাম নাই। আৰু খোলাৰ লগে লগে আপোনালোকে ইয়াৰ ভিতৰত কি কি দিছে দেখুৱাই আছোঁ। কি কি দিছে মানে ইয়াত আপোনাৰ দেখিবলৈ পাইছে USB ডাটা কেবল এডাল আছে, মানে টাইপ চি হয় চাগে, টাইপ চি টু টাইপ চি নহয়, টাইপ চি হয়, USB ডাটা কেবল। আৰু ইয়াৰ লগত আৰু বস্তু দিছে কেইবাটাও মানে কেইটা দিছে জানো, ওলা অঁ। এইফালে দেখিবলৈ পাইছে এইটো টাইপ চি, আৰু ইয়াত মানে আপোনাৰ বেলেগ নকিয়া ডাঙৰ চাৰ্জাৰ আছে ন, সেইটো ভৰাব পাৰে। মাইক চাৰ্জ দিবলৈ দুটা দিয়া হৈছে, এইফালে এটা দুটা দেখিবলৈ পাইছে। আৰু ইয়াত আৰু এটা আছে, এইটো হয়তো আইফোনৰ হ'ব চাগে, আইফোনৰ মানে এইটো আইফোনো, আপোনালোকৰ আইফোন মোবাইলতো এই মাইকটো ছাপোৰ্ট কৰিব। এতিয়া মাইকটো দেখুৱাই আছোঁ আপোনালোকক। মাইকটো এটা ধুনীয়া বাকচত দিয়া হৈছে। আৰু আপোনালোকে হয়তো হেডফোন দেখিবলৈ পাইছে, হেডফোন যিদৰে চাৰ্জ দিয়ে সেইদৰে আপোনালোকে এইটো টাইপ চি দেখিবলৈ পাইছে। টাইপ চিটো ইয়াত ভৰাই, ইয়াত চাৰ্জাৰৰ মাথাত ভৰাই চাৰ্জ দিবলৈ পাৰে আৰু এই বক্সটো চাৰ্জ হৈ থাকিব। এইটো খোলাৰ লগে লগে আপোনালোকে আৰু স্পীকাৰ দুটা দেখিবলৈ পাব। সেই স্পীকাৰ দুটা কাম দিব, মই দেখুৱাই আছোঁ স্পীকাৰ দুটা আপোনালোকক। স্পীকাৰ দুটা দেখুৱাই আছোঁ, মানে খোলাৰ লগে লগে স্পীকাৰ এইটো এটা দেখিবলৈ পাব, এইটো এটা। আপোনালোকে ছিংগুল স্পীকাৰো ল'ব পাৰে, ছিংগুল স্পীকাৰৰ দামটো অলপ কম হৈ যাব। আৰু ইয়াৰ লগতে ৰিচিভাৰ এটা পাব, এইটো মোবাইলৰ পিছফালে লগাব লাগিব, মোবাইল লগতে আছে। মোবাইলৰ পিছফালে আপোনালোকে এনেকৈ লগাই দিব লাগিব। এইটো টাইপ চি দেখিবলৈ পাইছে, মোবাইলৰ পিছফালে মই লগাই দিলোঁ। যদি আপোনালোকৰ আইফোন আছে তেনেহ'লে আপোনালোকে ৰিচিভাৰটো এটা কাম কৰিব লাগিব। ইয়াত এনেকৈ এইটো দেখিবলৈ পাইছে, ইয়াত ভৰাই দিব লাগিব। ভৰাই দি কিনি ইয়াত সোমাই গ'ল, এইটো ধুনীয়াকৈ সোমাই যোৱাৰ পিছত আইফোনৰ পিছফালে লগাই দিব পাৰিব। মোৰ যিহেতু আইফোন নহয়, এইটো এণ্ড্ৰইড হয়, এইটো খুলি দিছোঁ, এইটো কাম নাই। এইটো এতিয়া ইয়াত ভৰাই দি কিনি এইকেইটা ছাইড কৰি দিওঁ। ছাইড কৰাৰ পিছত এইফালে দেখিবলৈ পাইছে ইয়াৰ ভিতৰত দুটা স্পীকাৰ আছে, দুইটা স্পীকাৰ মই উলিয়াই আছোঁ। উলিয়াই কিনি আপোনালোকক কানেক্টিং কৰি কিনি দেখুৱাই আছোঁ। ৰিচিভাৰটো ইয়াত ভৰাই দিয়াৰ লগে লগে আপোনালোকে ৰেড লাইট জ্বলা দেখিবলৈ পাব। ৰেড লাইট জ্বলিছে, আপোনালোকে বিলিং কৰিছে, আপোনালোকে দেখিবলৈ পাইছে। আৰু যিটো মাইক হয়, আৰু মাইকৰ এইফালে বুটন এটা আছে, বুটনটো প্ৰেছ কৰিব, অলপ লং টাইম প্ৰেছ কৰিব, অলপ দেৰিলৈকে প্ৰেছ কৰাৰ লগে লগে ইয়াত আপোনালোকে গ্ৰীণ লাইট জ্বলা দেখিবলৈ পাব। আৰু যেতিয়া গ্ৰীণ লাইট জ্বলিব গম পাব আপোনালোকৰ ইয়াত এক্টিভ হৈ গ'ল, মানে ইয়াৰ লগত এইটো কানেকশ্যন হৈ গ'ল। এই মাইকটো আপোনালোকৰ প্ৰায় 3 ঘণ্টা সময় বেটেৰী লাষ্টিং কৰিব। যদি সেই বেটেৰী চাৰ্জ কমি যায় তেনেহ'লে ইয়াৰ পৰা এইটো খুলি ইয়াত এনেকৈ লগাই দিব পাৰিব। যদি ভাবিছে দুইটা মাইক একেলগত চাৰ্জ দিম বুলি, তেনেহ'লে আপোনালোকে এটা কাম কৰিব পাৰিব, ইয়াত এইটো ভৰাই দিব ধুনীয়াকৈ। ইয়াত ভৰাই লোৱাৰ পিছত দুইটা ভৰাই ল'ব, ভৰাই কিনি এইটো ধুনীয়াকৈ টাইপ চিটো ইয়াত লগাব, চাৰ্জ দি দিব। আৰু এই মাইক দুটাৰ যদি চাৰ্জ খতম হৈ যায় তথাপিতো আপোনাৰ এই বস্তুটোৰ চাৰ্জ থাকে, মানে দেখিবলৈ পাইছে ইয়াত গ্ৰীণ লাইট ব্লিং হৈ আছে, গ্ৰীণ লাইট জ্বলি আছে। আৰু এইটো এতিয়া ছাইড কৰিছোঁ, এইকেইটা থৈ দিছোঁ। যিহেতু মোৰ আইফোন নাই, এইকেইটাও ছাইড কৰি কিনি থৈ দিছোঁ, এইকেইটাতো মোৰ কামেই নাই। আৰু এতিয়া এই ফোনটো আৰু এই স্পীকাৰটো লৈ ব'লক বাহিৰত গৈ কিনি চাউণ্ড কোৱালিটি শুনাই আছোঁ। এইফালে দেখিবলৈ পাইছে মাইক কানেকশ্যন কৰি ল'লোঁ, আৰু এই জেকেটটো পিন্ধি ল'লোঁ, ঠাণ্ডা পৰিছে যে সেয়েহে। আৰু লাহেকৈ মই আপোনালোকক দেখুৱাই আছোঁ ইয়াৰ মাইকৰ ৰেডিঅ' চাউণ্ড আপোনালোকে শুনিবলৈ পাই আছে। মই অলপ আঁতৰলৈ যাম, এতিয়া আঁতৰলৈ যাম, মানে দেখিবলৈ পাইছে হয়তো চাউণ্ড শুনা পাই আছে। ইয়াৰলৈকে শুনা পাইছেনে নাই কমেণ্ট বক্সত এবাৰ জনাব। ইয়াৰলৈকে মই বহুত আঁতৰলৈকে আহি পাই গ'লোঁ, আৰু চাউণ্ড কোৱালিটি অলপ ওচৰলৈ গৈ আছোঁ। দুটা মাইক আছে, আপোনালোকক মই দুটা মাইক দেখাইছিলোঁ। এটা মাইকত যদি আপোনালোকৰ 3 ঘণ্টা সময় বেটেৰী লাষ্টিং কৰে তেনেহ'লে দুটা মাইকত আপোনাৰ আৰামত 6 ঘণ্টা বেটেৰী লাষ্টিং কৰিব। আৰু এক্সট্ৰা যিটো চাৰ্জিং হয়, চাৰ্জিংটোতো থাকিবই। আৰু মানে টোটেল আপোনাৰ 10 ঘণ্টা কোম্পানী মতে টাইম দিছে। আৰু এতিয়া টাউনত গৈ আছোঁ আহক। টাউনত আহি পালোঁ, গাড়ী মটৰৰ চাউণ্ড শুনিবলৈ পাইছে। মই এতিয়া ৰাস্তাটো সিপাৰে যাওঁ, চাউণ্ড কোৱালিটি আপোনালোকে এতিয়াও শুনিবলৈ পাই আছে। চাউণ্ড কোৱালিটি কেনেকুৱা পাই আছে জনাব আহক। শুনা পাই আছে নাই? এনেকৈ গম নাপাব। চাউণ্ড কোৱালিটি ইয়ালৈকে আহিছে নাই জানো, 20 মিটাৰ বুলি কৈছিলে।
হয়তো নাহিব পাৰে ইয়ালৈকে গাড়ী মটৰ চলি আছে ইয়াত মোৰ মতে সাউন্ড কোৱালিটি ধুনীয়া হ'ব লাগে মানে পুৰা গাড়ী চলি আছে দেখিবলৈ পাইছে সাউন্ড কোৱালিটি কেনেকুৱা পাইছে এবাৰ জনাব ইয়াত টাউনত মাইকটো লগাই আপোনালোকক সাউন্ড কোৱালিটি শুনালো এতিয়া মাইকটো খুলি দিছো যেটো ৰিসিভাৰটো খুলি দিছো এতিয়া আপোনালোকে সাউন্ড কোৱালিটি কেনেকুৱা শুনা পাইছে এবাৰ জনাবচোন মানে এক্সট্ৰা সাউন্ড বেছি আহিছে নহয় জানো যদিহে মাইকটো ল'বলৈ বিচাৰিছে তেনেহ'লে ল'ব পাৰে গিনাৰো বুলি সাৰ্চ কৰিব আপোনালোকে ফ্লিপকাৰ্ট এমেজন য'তে হ'লো মানে যদি ল'ব বিচাৰিছে ল'ব পাৰে আৰু ধুনীয়া মাইক হয় কম দামতে মানে ইয়াৰ সিঙ্গল যদি ল'বলৈ বিচাৰিছে মানে এটাই ল'ব বিচাৰিছে আপোনালোকে যেটো মাইক হয় এটা ল'লে আপোনালোকৰ আধা দামতে পাই যাব ইয়াৰ মানে 3000ৰ আধা 1500 টকাত পাই যাব